নমস্কাৰ সব মিছৰ উত্তৰটা ভিডিঅ'ত আজি আপোনালোকক ক'ম যে SSUHS শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চাৰ্ভিচৰ পৰা বহুতে ভাল খবৰ, যিখিনি আমাৰ হাই ছেকেণ্ডেৰী পাছ কৰা ল'ৰা ছোৱালী আছে তেওঁলোকৰ বাবে গ্ৰেট নিউজ যে DPharm আৰু BPharm-ৰ নটিফিকেশ্যন আহিছে। আপোনালোকে DPharm আৰু BPharm-ৰ CEE এণ্ট্ৰেঞ্চ এক্সাম দিব পাৰিব আৰু DPharm লগতে BPharm-ত আপোনালোকে এডমিশ্যন ল'ব পাৰিব বিভিন্ন কলেজত। তো গতিকে গোটেই নটিফিকেশ্যনটো আমি ডিটেইল আলোচনা কৰিম আৰু পইণ্ট অফ পইণ্ট আপোনালোকে এই ভিডিঅ'টোত পাব যে ক'ত কেনেকুৱা কোৱালিফিকেশ্যনছ প্ৰয়োজনীয় হ'ব আৰু কোনটো এক্সাম চেণ্টাৰত আপোনালোকে পৰীক্ষা দিলে বেছি বেটাৰ পাৰফৰ্মেঞ্চ পাব। তো লেটছ চেক, এতিয়া আমাৰ যিটো অফিচিয়েল ৱেবছাইট আছে, আমাৰ যিটো ৱেবছাইট www.freegobarua.com, তাতে আহিছোঁ। ইয়াত আছে SSUHS-ৰ এডমিশ্যন 2023-ৰ বাবে আপোনালোকে CEE এণ্ট্ৰেঞ্চৰ এক্সামৰ নটিফিকেশ্যন জাৰি কৰিছে, য'ত কমন এণ্ট্ৰেঞ্চ এক্সাম দিব লাগিব DPharm-ত এডমিশ্যনৰ বাবে, লগতে BPharm-ত। যদি আপোনালোকে DPharm কৰিব ইচ্ছা কৰে বাট BPharm আপোনালোকে CEE দিবই লাগিব। এতিয়া শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ ফালৰ পৰা CEE এণ্ট্ৰেঞ্চ এক্সাম পাতিব, প্ৰত্যেক বছৰে পতা হয় এণ্ট্ৰেঞ্চটো। তো এইবাৰো পাতিছে, ঠিক তেনেদৰে আপোনালোকৰ DME আণ্ডাৰত, ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আসামৰ আণ্ডাৰত। তো আপোনালোকৰ এইবাৰ 2023-ৰ বাবে হ'ব। তো ইয়াৰ যিটো অফিচিয়েল নটিফিকেশ্যন সেইটো আপোনালোকে ইয়াত চাব পাৰিব। ইয়াৰ যিটো অফিচিয়েল পৰ্টেলত আপোনালোকে অহা 29 মে'ৰ পৰা অনলাইন আবেদন কৰিব পাৰিব, ইটছ এ গ্ৰেট নিউজ। তো আপোনালোকৰ কোৰ্চটো হ'ব DPharm আৰু BPharm, যিটো আপোনালোকৰ যিসকল নেকি DPharm আৰু BPharm নাজানে। তো DPharm আৰু BPharm হৈছে এটা ফাৰ্মাচিষ্টৰ কোৰ্চ, আপোনালোকে ডিপ্ল'মা হ'ব ফাৰ্ষ্ট আৰু তাৰপিছত ডিপ্ল'মা কৰাৰ পিছত বেচেলৰ ইন ফাৰ্মাচিষ্ট। তো দুটাৰ ফুল ফৰ্মটো এনেকুৱা, তো অলপ ফাৰ্মাচিষ্ট যে আপোনালোকে দেখাই পাইছে, চিম্পলকৈ শ্বৰ্টকৈ ক'বলৈ গ'লে ফাৰ্মাচিষ্ট আৰু। তো আপোনালোকৰ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্সৰ আণ্ডাৰত হ'ব। ডেফিনেটলি আপোনালোকে গমেই পায় আমাৰ যিমানবিলাক নেকি ডিপ্ল'মা কৰ্চেছ থাকে গুৱাহাটী ইউনিভাৰ্চিটি আৰু আটাইতকৈ ভাল ইউনিভাৰ্চিটি শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি, বাকী গুৱাহাটী ইউনিভাৰ্চিটি বেয়া নহয় বাৰু। অৰ্গেনাইজেশ্যনটো হ'ব DME, ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আসামৰ ফালৰ পৰা। আপোনালোকৰ পৰীক্ষা অনুষ্ঠিত কৰা হ'ব 25 জুন 2023, প্ৰত্যেক ৰবিবাৰতে পৰীক্ষা হয়। তো অহা 25 জুনত আপোনালোকৰ এক্সাম হ'ব। আপোনালোকৰ এক্সাম চেণ্টাৰ থাকিব গুৱাহাটী, ডিব্ৰুগড়, শিলচৰ, যোৰহাট, বৰপেটা, তেজপুৰ আৰু ডিফু। তো এইকেইটা আপোনালোকৰ এক্সাম চেণ্টাৰ আহিব, যিটো আপোনালোকে এক্সাম চেণ্টাৰ আছে তাতে ছিলেক্ট কৰিব পাৰিব। ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ বিষয়ে যদি কথা পাতোঁ আমি DPharm আৰু BPharm-ৰ বাবে, প্ৰথম আহিম কোৱালিফিকেশ্যনৰ ওপৰত। যদি আপোনালোকে হায়াৰ ছেকেণ্ডেৰী যদি কোৱালিফিকেশ্যন এক্সাম পাছ কৰিছে, য'ত ফিজিক্স, কেমেষ্ট্ৰি আৰু বায়'লজি আৰু লগতে যদি মেথামেটিক্সটো ছাবজেক্ট আছে, তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব এই DPharm বা BPharm-ৰ কৰিব। মন কৰিব, যিখিনি আমাৰ স্পেচিয়েল হায়াৰ ছেকেণ্ডেৰী ছায়েন্স ষ্ট্ৰীমৰ পৰা পাছ কৰিছে তেওঁলোকে ইলিজিবল হ'ব DPharm বা BPharm কোৰ্ছ কৰিবৰ বাবে। এতিয়া এজ লিমিটৰ বিষয়ে কথা পাতিম, ইয়াত মিনিমাম বেজ লাগিব মিনিমাম 17 ইয়াৰ্ছ। তো 17 ইয়াৰ্ছৰ তলত হ'লে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব আৰু 31 ডিচেম্বৰত আপোনালোকে হ'ব লাগিব 17 ইয়াৰ্ছ কমপ্লিট। আৰু ইয়াত মেক্সিমাম ইয়াৰ্ছৰ কথা নাই, যদি আপোনালোকৰ 25, 26, 27 বছৰ হৈছে তথাপিও আপোনালোকে এপ্লাই কৰিব পাৰিব। মাত্ৰ মিনিমাম যিটো যিটো ৰিকুৱাৰমেণ্ট হ'ব এজৰ, সেইটো হৈছে আপোনালোকৰ 17 বছৰ। এতিয়া আমি আদাৰ ডিটেইলছৰ বিষয়ে কথা পাতিম। ইয়াৰ আদাৰ ডিটেইলছৰ বিষয়ে একদম চিম্পল এণ্ড শ্বৰ্ট হয়, কমন এণ্ট্ৰেঞ্চ এক্সাম এটা পাতিব, যিটোৰ জৰিয়তে আপোনালোকে যদি কোৱালিফাই কৰে তেতিয়াহ'লে আপোনালোকে ডিপ্ল'মা ইন ফাৰ্মাচিষ্ট অৰ্থাৎ DPharm, বেচেলৰ ইন ফাৰ্মাচিষ্ট অৰ্থাৎ BPharm আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰে এডমিশ্যন পাব DME আণ্ডাৰত আৰু আপোনালোকৰ এক্সামটো হ'ব 25 জুনত গুৱাহাটী, ডিব্ৰুগড়, অলৰেডি মই কৈছোঁ SSUHS-ৰ আণ্ডাৰত হ'ব। আপোনালোকৰ 29 মে'ৰ পৰা 10 জুনৰ ভিতৰত অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব, একদম শ্বৰ্ট নটিফিকেশ্যন মই কৈ আছোঁ। এপ্লিকেশ্যন ফিজ মষ্ট ইম্পৰ্টেণ্ট, 2000 ৰুপিজ আপোনালোকে পে' কৰিব লাগিব এপ্লিকেশ্যন ফিজ। যিখিনি PWD অৰ্থাৎ পাৰ্চন উইথ ডিছএবিলিটি কেটেগৰী কেণ্ডিডেট আছে তেওঁলোকৰ বাবে সম্পূৰ্ণৰূপে বিনামূলীয়া, একদম ফ্ৰী অফ কষ্টত তেওঁলোকে এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন প্ৰচেছটো ডেছক্ৰিপশ্যনত থাকিবই। লেটছ চেক ইট আউট, নেশ্যনেলিটি আপোনালোকে ইণ্ডিয়ান চিটিজেন হ'বই লাগিব, যিহেতু অসমৰ কোৰ্চ হয় গতিকে অসমৰ স্থায়ী বাসিন্দা হোৱাটো কম্পালচৰী, এইটো একদম কমন হয়। এতিয়া SSUHS-ৰ যিটো CEE কমন এণ্ট্ৰেঞ্চ এক্সামৰ বাবে এপ্লাই কেনেদৰে কৰিব, একদম চিম্পল এণ্ড শ্বৰ্ট, যিটো ডেছক্ৰিপশ্যন বক্সত আছে, তলত স্ক্ৰল কৰিব, লিংক পাব, তাতে ফিল আপ কৰিব, ৰেজিষ্ট্ৰেশ্যন কৰিব, ডকুমেণ্ট আপলোড কৰিব, আফটাৰ ডেট আপোনালোকে এটা একনলেজমেণ্ট ৰিচিপ্ট পাব, যাৰ জৰিয়তে ইম্পৰ্টেণ্ট ডেটছৰ বিষয়ে যদি কথা পাতোঁ, ইয়াত ইম্পৰ্টেণ্ট ডেটছ বুলি কোৱাৰ লগে লগে আপোনালোকৰ 29 মে' 2023-ৰ পৰা অনলাইন এপ্লিকেশ্যন খুলি দিয়া হ'ব। তো আপোনালোকে ক'ত পাব, SSUHS-ৰ যিটো অফিচিয়েল পৰ্টেল আছে তাতে অনলাইন এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিলে আপোনালোকে পাব, অহা 29 মে'ত এভেইলেবল হ'ব। না এপ্লিকেশ্যনৰ লাষ্ট ডেট হ'ব এইটো 10 জুন, 10 জুন তাৰিখে সমাপ্ত হ'ব। 10 জুনৰ পিছত কোনো ধৰণৰ এপ্লিকেশ্যন ফৰ্ম আপোনালোকে অনলাইন এভেইলেবল নাপাব। তো সেইকাৰণে মষ্ট ইম্পৰ্টেণ্ট কথাটো হ'ল যে 29 মে'ৰ পিছত হয় 30 তাৰিখে, হয়তো 2-3 তাৰিখ, ইমান দিনৰ ভিতৰত আপোনালোকে এপ্লিকেশ্যনটো কৰি ল'ব যাতে ছাৰ্ভাৰটো ঠিকে থাকে। নাও এডমিট কাৰ্ডটো ৰিলিজ দিয়া হ'ব আপোনালোকৰ 20 জুন, তো অহা 25 জুনত এক্সাম হ'ব 20 জুন, অৰ্থাৎ 5 দিন আগত আপোনালোকৰ এডমিট কাৰ্ডসমূহ ইছ্যু কৰা হ'ব। তো এডমিট কাৰ্ড ডাউনলোড কৰাৰ প্ৰচেছটো আমি ডেছক্ৰিপশ্যন বক্সত দেখুৱাম, আমি আমাৰ ভিডিঅ'ত দেখুৱাম এপ্লিকেশ্যন প্ৰচেছ দেখুৱাম। নাও অলপ চিম্পুলকৈ দেখুৱাম আমি ইয়াৰ
এন্ট্ৰেঞ্চৰ যিটো প্ৰচেছ তো কমন এন্ট্ৰেঞ্চ এক্সাম তো হ'ব গম পাই ইয়াত ডিফাৰ্ম বিফাৰ্ম দুৰ্বাবে হ'ব 25 তাৰিখে এক্সাম ৰাতিপুৱা 10টাৰ পৰা 12টা বজালৈকে হ'ব অৰ্থাৎ মাত্ৰ আপোনালোকৰ 3 ঘণ্টা সময় থাকিব এক্সাম চেণ্টাৰ অলৰেডি মই ডিছকাছ কৰিছোঁ টোটেল মাৰ্কছ 100 থাকিব অৰ্থাৎ এখন নম্বৰ পৰীক্ষা হ'ব য'ত 25 মাৰ্কছ কৈ থাকিব এটা ছাবজেক্ট নপ ছাবজেক্ট কি কি ৰাখিব তো ল আমি কথা কৈ দিছোঁ টোটেল কুৱেশ্যনছ থাকিব 100 মাৰ্কছ 100 কুৱেশ্যনছ নাও ছাবজেক্ট থাকিব ইংলিছ য'ৰ পৰা আহিব 25টা কুৱেশ্যনছ ফিজিক্সৰ পৰা আহিব 25টা কেমেষ্ট্ৰিৰ পৰা 25 বায়'লজিৰ পৰা 25 অৰ্থাৎ চাৰিটা ছাবজেক্ট থাকিব য'ত চাৰিটা ছাবজেক্টৰ ভিতৰত 4×25=100 থাকিব এটা ছাবজেক্টৰ পৰা 25টা কুৱেশ্যন আহিব ইয়াত এটাতকৈ ভাল কথা যে ইয়াত কোনো ধৰণৰ নেগেটিভ মাৰ্কিং নাই আপোনালোকে যোনটো পাৰে আন্দাজে মুন্দাজে চব শুদ্ধ কৰি মাৰি থৈ পঢ়িলেতো পাৰিবই আৰু নাও যিখিনি নপঢ়িব তথাপি আপোনালোকে নেগেটিভ মাৰ্কিং নাই যিহেতু গতিকে মাৰি থৈ এতিয়া কোৱালিফাইং মাৰ্কছৰ বিষয়ে যদি কথা হ'ব তো আপোনালোকৰ কেটেগৰি ৱাইজৰ কোৱালিফাইং মাৰ্কছ বেলেগ জেনেৰেল জেনেৰেলৰ ভিতৰত আছে ইউ আৰ অৰ্থাৎ আনৰিজাৰ্ভ ই ডাব্লিউ এছ তেওঁলোকৰ বাবে 50% লাগিব অৰ্থাৎ আপোনালোকে 50 নম্বৰ 100 টোটেল হৈছে 100 নম্বৰ তাৰে 50 নম্বৰ পালে আপোনালোকে পাছ কৰিব বা কোৱালিফাই কৰিব নাও এছ চি এছ টি আৰু অ' বি চি তেওঁলোকৰ বাবে 40% অৰ্থাৎ যদি আপোনালোকে 40 নম্বৰো পায় তথাপি আপোনালোকে কোৱালিফাই কৰিব আৰু যিখিনি ইউ আৰৰ পি ডাব্লিউ আছে পাৰ্চন উইথ ডিচেবিলিটি তেওঁলোকৰ বাবে 45% অৰ্থাৎ তেওঁলোকে 45 নম্বৰ যদি পায় তেওঁলোকে এডমিশ্যনছ পাব তো এই প্ৰচেছটো একদম চিম্পল হয় এপ্লিকেশ্যন প্ৰচেছ আমি অহা 29 মে তাৰিখে আপোনালোকক দেখুৱাম যিটো প্ৰচেছ ডেছক্ৰিপশ্যনত এভেলেবল হ'ব নাও ভিডিঅ'টো ক্লজ কৰাৰ বাবে বহুত বহুত ধন্যবাদ আৰু কিবা যদি কনফিউজনছ থাকে ডেফিনেটলি কমেণ্ট বক্সটো খোলাই আছে এনি টাইম নন ষ্টপ 24 ঘণ্টা গতিকে আপোনালোকে কমেণ্ট কৰিব আৰু আমি ডেফিনেটলি সহায় কৰিম ভিডিঅ' চোৱাৰ বাবে বহুত